কক দিব বিচাৰিছো পাঠান সিনেমাক লৈ মুখ পাঠান সিনেমাক লৈ বিধায়ক রূপজ্যোতি কুর্মীর ফল আহিছে এটা ডাঙৰ মন্তব্য যে যিসকলে পাঠান চাইছে তেওঁলোকক সন্দেহজনক লোক বুলি আখ্যা দিছে বিধায়ক রূপজ্যোতি কুর্মীয়ে অর্থাৎ পাঠান চাবলৈ যিসকল লোক হিলদল ভাঙি কালি অহা দেখা পোৱা গৈছিল সেই সকলৰ অধিকাংশই সন্দেহজনক লোক বুলি রূপজ্যোতি কুর্মীর আহিছে এই মন্তব্য এই মুহূর্তত ডাঙৰ খবৰ আমি আপোনালোকক দিছো পাঠান সিনেমার সন্দৰ্ভত রূপজ্যোতি কুর্মীয়ে এক ডাঙৰ মন্তব্য কৰিছে বিশেষকৈ চুৱাসকলৰ বিষয়ে কৈছে যে অধিকাংশই সন্দেহজনক লোক পাঠান চোৱা লোকসকলক সন্দেহজনক বুলি আখ্যা দিলে রূপজ্যোতি কুর্মীয়ে পাঠান চোৱা অধিকাংশই সন্দেহজনক লোক টাইম এইটৰ সাংবাদিক অভিজিৎ আচাৰ্যৰ সন্দৰ্ভ অভিজিৎ আচাৰ্যৰ সন্মুখত এই মন্তব্য কৰিলে রূপজ্যোতি কুর্মীয়ে পাঠান চাবলৈ হিলদল ভাঙি অহা লোকসকলক সন্দেহজনক বুলি আখ্যা দিলে রূপজ্যোতি কুর্মীয়ে এই মুহূর্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাইছো পাঠান চিনেমাৰ সন্দৰ্ভত বিধায়ক রূপজ্যোতি কুর্মীৰ এটা ডাঙৰ মন্তব্য আহিছে বিধায়ক রূপজ্যোতি কুর্মীয়ে মন্তব্য দি কৈছে যিসকলে পাঠান চাবলৈ আহিছে তেওঁলোকক সন্দেহজনক লোক বুলি আখ্যা দি রূপজ্যোতি কুর্মীয়ে কৈছে যে পাঠান চাবলৈ অহা লোকসকলক সন্দেহজনক লোক মূল সুঁতিৰ অসমীয়া মানুহে পাঠান চাবলৈ যোৱা নাই বুলি বা কম সংখ্যক লোকে গৈছে বুলি মন্তব্য কৰি পাঠান চাবলৈ যিসকল লোক হিলদল ভাঙি আহিছে তেওঁলোকক আখ্যা দিছে সন্দেহজনক লোক এই মুহূৰ্তত এটা ডাঙৰ খবৰ বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো পাঠানৰ সন্দৰ্ভত পাঠান চিনেমাৰ সন্দৰ্ভত বিজেপিৰ বিধায়ক রূপজ্যোতি কুর্মীয়ে চাবলৈ হিলদল ভাঙি অহা লোকসকলক সন্দেহজনক লোক বুলি আখ্যা দি এই মন্তব্য কৰিছে এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আহি পৰিছে বিধায়ক রূপজ্যোতি কুর্মীয়ে পাঠান সন্দৰ্ভত টাইম এইটৰ আগত কি এক্সক্লুসিভ মন্তব্য দিলে যিসকল মানুহে আজি নামনি অসমৰ বিশেষকৈ কোন মূলৰ লোক কোন শ্ৰেণীৰ লোক আহিছে চিনেমা চাবলৈ বেছি সংখ্যক অসমৰ ৰাইজে প্ৰত্যক্ষ কৰিলে যোৱাকালি যেতিয়া চিনেমাখন ৰিলিজ হৈছিল সংবাদ মাধ্যমত ইতিমধ্যে সকলো পোহৰলৈ আহিছে হয়তো 5-10% অসমীয়া বা অন্য আমাৰ আমাৰ মূল সুঁতিৰ মানুহে চাগে চাইছে বাকী 90% অধিক মানুহে এই বাহিৰৰ মানুহ বা সন্দেহযুক্ত নাগৰিকে চোৱা যেন মানে অনুমান হৈছে সেইকাৰণে মোৰ এনে লাগিছে যে স্বাভাৱিকভাৱে মই অকল ভাওনা কৰিলে মই অকলে ভাওনা নকৰোঁ এটা টীমে আমি ভাওনা কৰোঁ কিন্তু তাত সঁচাকৈ বেছি মানুহ সেইকাৰণে এইবোৰ মানুহ হৈছে সন্দেহযুক্ত নাগৰিকৰ মানুহ যিসকল মানুহে আজি নামনি অসমৰ বিশেষকৈ কোন মূলৰ লোক কোন শ্ৰেণীৰ লোক আহিছে চিনেমা চাবলৈ বেছি সংখ্যক অসমৰ ৰাইজে প্ৰত্যক্ষ কৰিলে যোৱাকালি যেতিয়া চিনেমাখন ৰিলিজ হৈছিল সংবাদ মাধ্যমত ইতিমধ্যে সকলো পোহৰলৈ আহিছে হয়তো 5-10% অসমীয়া বা অন্য আমাৰ আমাৰ মূল সুঁতিৰ মানুহে চাগে চাইছে বাকী 90% অধিক মানুহে এই বাহিৰৰ মানুহ বা সন্দেহযুক্ত নাগৰিকে চোৱা যেন মানে অনুমান হৈছে সেইকাৰণে মোৰ এনে লাগিছে যে স্বাভাৱিকভাৱে মই অকল ভাওনা কৰিলে মই অকলে ভাওনা নকৰোঁ এটা টীমে আমি ভাওনা কৰোঁ কিন্তু তাত সঁচাকৈ বেছি মানুহ সেইকাৰণে এইবোৰ মানুহ হৈছে সন্দেহযুক্ত নাগৰিকৰ মানুহ